হেল্ল' সোতৰ আঠ দুহেজাৰ একৈশ পৰম চৰকাৰ ৰাইজ আমাৰ সৎসন্ধৰ প্ৰণাম গ্ৰহণ কৰিব আৰম্ভণিতে আমি শ্ৰী মঠ ভাগৱত গীতাৰ কথা মনত পেলাই লওঁ। অৰুণকাৰী ঋষিসকলে এতিয়ালৈকে কৰ্ম কৰি আছিল, যিটো কৰ্ম কৰে তাক বিশ্বাস নোহোৱাটোৱে সভ্যতা সংস্কৃতিৰ সংকট। মানুহে যিটো কয় সেইটো নকৰা, যিটো কৰে তাৰ ওপৰত বিশ্বাস নথকা, যিটো বিশ্বাস কৰে সেইভাৱে নচলা, এটা ডাঙৰ ৰোগ হৈ পৰিছে আৰু এই ৰোগত এই ঋষিসকলেও ভুগিছে। যিটো কৰ্ম কৰো আকৌ নাৰীকে বিশ্বাস আপোনাৰ এইবোৰ কৰিলে নাথ, ইয়াৰ অৰ্থ সকলোৱে জানিছে, ইটো কৰিলোঁ তাত লাভ নহ'ল, ইটো কৰিলোঁ তাত লাভ নহ'ল, এতিয়া শেষত অন্য নথকাৰ কাৰণে এই বিপৰীত কৰি চাওঁচোন কিজানি লাভ হয় বা। বসবাস কৰা অজনজাতিৰ ভূমিপুত্ৰসকলৰ মৰম বেদনা সম্বলিত এখনি আমাৰ দুৱাৰী। মূৰ্খ ছেলে জনজাতিৰ খণ্ডৰ আৱেশত বসবাস কৰা অজনজাতিৰ কিৰণীয়া লোকসকলৰ বাবে গভীৰ সংকট আহি পৰিছে। অসম চৰকাৰৰ নতুন ভূমিনীতিৰ পৰিপ্ৰেক্ষিতত আমি এতিয়া জীৱনৰ অস্তিত্ব বিপদাপন্ন ভুগিছোঁ, যিবোৰ কথা আজি আমি মুকলিমূৰীয়াকৈ ৰাইজৰ আগত জনাব খুজিছোঁ। যোৱাটো মাহৰ পৰা আমি জোনাই মহকুমা ভূমি অধিকাৰ উপত্যকা সমিতি হৈ সমগ্ৰ অঞ্চলটোৰ ৰাইজৰ কাষ চাপিবলৈ চেষ্টা কৰিছোঁ আৰু কিছু কিছু সফল হৈছে। আমাৰ জ্বলন্ত সমস্যাবোৰৰ সমাধানৰ এটা সূত্ৰ বিচাৰি চৰকাৰৰ লগতো আমি বাৰম্বাৰ আলোচনাত মিলিত হৈছোঁ যে কি উপায় অথবা কি গণতান্ত্ৰিক প্ৰক্ৰিয়া অৱলম্বন কৰিলে আমি ফলপ্ৰসূ হ'ম, আমাৰ লক্ষ্য আৰু উদ্দেশ্য সফল হ'ম। এই বিষয়ে বেতনভাৱে ব্যাখ্যা কৰি আমি এখনি গোহাৰী ৰাইজৰ মাজলৈ প্ৰেৰণ কৰিছিলোঁ, যাতে গোহাৰীখন পঢ়ি সদায় ৰাইজে সচেতন হয়। গতিকে পুনৰ আমি আশ্বাস গোহাৰিব বিচৰা নাই।